I could set you free. Hello and welcome to Cascade India. আজি এটা নতুন ভিডিও লৈ আহিলো আপোনালোকৰ ওচৰত হোপ আপোনালোক সব ভালে আছে আৰু আজি যোনটো প্ৰজেক্ট আমি দেখাম আপোনালোকক আমাৰ এটো ফাৰ্স্ট প্ৰজেক্ট হ'ব যোনটো আমি কালাৰ চেঞ্জ হৈছে এনেকে আৰু হেৰিয়াৰ সাগে aquamarine ব্লু যোনটো আমি কৰিম এতিয়া হেতুত নাই because হেৰিয়াৰ maximum black বা white হেনেকে আহে তো এটো ফাৰ্স্ট হ'ব আৰু বহুত ধুনিয়া হৈছে লুকটো আপোনালোকক লাষ্টলৈকে দেখাম আৰু গোটেই ভিডিওটো কেনেকে কি কৰিলো ডিটেইলছত আমি দেখাই আছো চাব লাষ্টলৈকে I could set you free. Show you what this world could really be. Here with me, I could set you free. Off the pain and misery and let you be. Here with me, I could set you free. I could set you free. তো যেহেতু গাড়ীখনৰ কালাৰ চেঞ্জ হ'ব আমাৰ ব্ল্যাক আছে এতিয়া ব্লু হ'ব তো গাড়ীখন তাৰ আগতে গুটে আমাৰ ডিসমেন্টল হ'ব আৰু আপোনাৰ বাম্পাৰ ডোৰস বনেট এভৰিথিং খুলিম আমি আপোনালোকক দেখাই আছো ভিডিওটো লাষ্টলৈকে চাই থাকক I could set you free. Show you what this world could really be. Here with me, I could set you free. Off the pain and misery and let you be. Here with me, I could set you free. ফাইনালি গাড়ীখনৰ পুটি কাম হৈছে পুটি কৰা পিছত এতিয়া আমাৰ স্যান্ডিং হৈ আছে চাও পাৰে আপোনালোকে গাড়ীখন অলমোস্ট 60% আমাৰ হৈছে আৰু ৰেডি এতিয়া হিট চেম্বাৰ সোমাব হিট চেম্বাৰ সোমোৱাৰ পিছত ফাইনালি কালাৰটো চেঞ্জ হ'ব আৰু মই ইগাৰলি ৰখি আছো আউটপুটটোৰ কাৰণে ফিংগাৰ ক্ৰছড বহুত ভাল আহিব লাগে Show you what this world could really be. Here with me, I could set you free. Off the pain and misery and let you be. Here with me. তো হেৰিয়াৰখন পেইন্ট বোৰ্ডত সোমালে এতিয়া পেইন্ট হ'ব আপোনালোকে ফাইনালি যোনটো একোৱা মেৰাইন ব্লু হেতু কালাৰ চাবলৈ পাব যোনটো টাটাৰ অকল লিমিটেড এডিশনত আহে আৰু ওপৰটো পাৰ্ল ব্ল্যাক হ'ব আৰু যোনটো বডিটো হ'ব হেতু একোৱা মেৰাইন ব্লু হ'ব আৰু ফাইনালি মই লুকটো কাৰণে বহুত এক্সাইটেড আৰু ফাইনাল যোনটো লুক আপোনালোকে আৰু 2-3 মিনিটৰ পিছত চাব পাৰিব Show you what this world could really be. Here with me, I could set you free. Off the pain and misery and let you be. Here with me, I could set you free. I could set you free. I could set you free. Show you what this world could really be. Here with me, I could set you free. Off the pain and misery and let you be. Here with me.
ফাইনালি গাড়ীখন পেইণ্ট হাউচৰ পৰা আহিলে আহি পেলাই আমাৰ ইয়াতে শ্ব'ৰুমত এতিয়া PPF হৈ আছে PPF এপ্লিকেশ্যন আৰু PPF কৰাৰ পিছত যোনটো শ্বাইন আহিব আৰু বেছি ভাল আহিব তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আমাৰ লগত Show you what this world can really be. Here with me, I could set you free. Off the pain and misery and let you be. Here with me. I could set you free. তো ফাইনেলি বহুত ৱেইটৰ মূৰত গাড়ীখনৰ হৈ গ'ল কালাৰটো আৰু ফাইনেল যোনটো লুক চাব পাৰে আপোনালোকে যোনটো ব্লেক আছিলে এতিয়া একুৱা মেৰাইন ব্লু হৈছে আৰু কালাৰটো বিৰাট শ্বুট কৰিছে গাড়ীখনত বিকজ SUVত চব কালাৰ শ্বুট নকৰে কিছুমানেই ভাল লাগে আৰু একুৱা মেৰাইন ব্লুটো পাৰফেক্টলি শ্বুট হৈছে আৰু যোনটো শ্বাইন আহিছে আফটাৰ PPF আৰু হেতুটো আৰু মানে এক্সট্ৰা এটা পইণ্ট এড হৈছে ইয়াতে তো এনেকুৱা SUVত যদি আপোনালোকে কালাৰ চেঞ্জ কৰে আপোনালোকে এটা বাজেট যদি ধৰে 80 to 90 আপোনালোকে ধৰিব পাৰে আৰু যদি অকল ফুল বডি পেইণ্ট থাকে তেতিয়া 60 to 70 বাট যদি পেইণ্ট চেঞ্জ থাকে তেতিয়া কষ্টিংটো অলপ বেছি আহে আপোনালোকে এৰাউণ্ড 80 to 90 ধৰিব পাৰে আৰু যদি আপোনালোকৰ এনেকুৱা কিবা কালাৰ চেঞ্জৰ কাম থাকে বা ফুল বডি পেইণ্টৰ কাম থাকে তেতিয়াহ'লে আপোনালোকে অকণমান হাতত সময় লৈ পেলাই আহিব কাৰ স্কোৱাড বিকজ আমি বহুত কোৱালিটি কালাৰ দিওঁ 2K পেইণ্টছ হয় চববিলাক আৰু এভৰিথিং ইজ প্ৰফেশ্যনেল আৰু কোৱালিটি ৱাইজ আমি চাওঁ যিহেতু মানুহে পে' কৰে সেই পে'টো কেতিয়াও ৱেষ্ট যাতে নহয় আৰু কেতিয়াও গাড়ীখনৰ যাতে বাবলছ বা কিবা কালাৰ ফেড এইবিলাক যাতে নাহে তো সেইকাৰণে আমি ফুল এইবিলাকত আমি গুৰুত্ব দিওঁ যাতে কোৱালিটিটো মেইনটেইন হয় আৰু ভিডিঅ'টো কেনেকুৱা পালে এবাৰ লাইক শ্বেয়াৰ কমেণ্ট কৰি পেলাই জনাব আৰু সদায় এনেকৈ মৰম দিব আৰু আপোনালোকৰ ঘৰত যাতে চব ভালে থাকে আপোনালোক ভালে থাকে আৰু যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু চব ভালে থাকক হেপী থাকক আৰু CSI আহিব এবাৰ হ'লেও থেংক ইউ ছ' মাছ বাই বাই আজিলৈ